নমস্কাৰ, মোৰ নাম শ্ৰী হিৰণ চক্ৰৱৰ্তী। এখেত মোৰ মা হয়। এখেতে যোৱা 7 তাৰিখে ভোট দিবলৈ ওলাইছিলে। ভোট দিবলৈ আহি থাকোঁতে ৰাস্তাত পৰি তেখেতৰ ভৰিখন ভাঙিলে। আমি তেখেতক ততাতৈয়াকৈ সাৰথী হস্পিটেললৈ লৈ আহিলোঁ। তেখেতক ইয়াতে এডমিট কৰিলোঁ। তেখেতক যেতিয়া এক্সৰে কৰিলে, চাই যে ভৰি কোমৰৰ জোৰাটো সম্পূৰ্ণ ভাঙি গৈছে। ভাঙি যোৱাৰ পিছত তেখেতে ডক্টৰে কৈছে যে অপাৰেশ্যন কৰিব লাগিব। এইটো অপাৰেশ্যনত তেখেতৰ এই জোৰাটো তেতিয়া পাতি লগাব লাগিব বুলি কৈছে। তেতিয়া আমি অ'কে হ'লোঁ যে অপাৰেশ্যনটো সোনকালে কৰি দিয়া বুলি তেখেতে ক'লে। কিন্তু কোনো হেমাহি নকৰি ধুনীয়াকৈ আমাৰ পেচেণ্টৰ লগত লাগি তাৎক্ষণিকভাৱে অপাৰেশ্যন কৰিলে। যোৱা 8 মে' তাৰিখে ডক্টৰ নীতিশ জাজদিয়া ছাৰ আৰু ডক্টৰ দেৱেন পি নাম্বিয়াৰ ছাৰে অপাৰেশ্যনটো কৰি ছাকচেছফুল হ'লোঁ আমি। তেখেতৰ বহুত ৰিকভাৰী হ'ল এই হস্পিটেলৰ পৰা। ইয়াতে আৰু এটা মোৰ ক'বলগীয়া কথা আছে যে আমাৰ নাৰ্ছিং হোমৰ যিখিনি আমি শুশ্ৰূষা পালোঁ ডক্টৰ, নাৰ্ছ এইবিলাকৰ পৰা, এইটো আমি নথৈ আনন্দিত হৈছোঁ। কাৰণ আমি প্ৰত্যেকটা মুহূৰ্ততে তেখেতসকলক আমি ছাপোৰ্ট পাইছোঁ। সেইকাৰণে আমাৰ মা খুব সোনকালে ৰিকভাৰী হৈছে ইয়াৰ পৰা। কাৰণ 4 দিনৰ ভিতৰত আমি যাব পাৰিছোঁ। কিন্তু আজি 2 বছৰ আগতো আৰু এনেকুৱা ঘটনা হৈছিলে। আমাৰ মায়ে পৰিছিলে, পৰি পেলাই এই বাহঁতৰে সেই হাতখন ভাগিলে। তেতিয়াও তেখেতসকলে বহুত ছাপোৰ্ট দিছে। সেই ছাপোৰ্টত মা হাতখন ভাল পালে। তেতিয়াও অপাৰেশ্যন কৰিব লগা হৈছিলে। সেইকাৰণে সেইটো চ'ৰ্চ পাই আমি ভাল লগা কাৰণে আৰু নেক্সট আমি ইয়াতে ভৰ্তি কৰিলোঁ। সেইকাৰণে আমি বহুত সুখী হৈছোঁ। কাৰণ এনেকুৱা যেন কোনো আহি ইয়াতে বিফলতা হৈ যাব নোৱাৰে। মানুহসকলে সফলতাই হৈ যায়। কিন্তু মোৰ সেইটোৱে ভাল লাগিছে, সকলোৰে হাঁহিমুখীয়া মুখ। তাৰপিছত ডক্টৰবিলাকে যেতিয়াই যেনেকৈ বিচাৰোঁ তেনেকৈ আহে। নাৰ্ছবিলাকৰ আমি ছাপোৰ্ট পাইছোঁ বহুখিনি, ৱাৰ্ড বয় আনকি চুইপাৰলৈকে আমি গোটেইখিনি ছাপোৰ্ট পাইছোঁ ইয়াতে। তাৰমানে মই এনেকুৱা সুখী মানে যে আৰু যদি বেলেগো ইয়াত পেচেণ্ট হয় কোনো অসুবিধা নাপায়। মই সেইখিনিয়ে মোৰ ক'বলগীয়া আৰু খুবেই ভাল লাগিছে। আৰু আৰু আমাক আৰু বৰোদা ছাৰেও আমাক যথেষ্টখিনি সহায় কৰিছে। এইখিনি আমি ছাপোৰ্ট মানে অল মেডিকেল মানে চুইপাৰৰ পৰা আমি একদম মানে 4 গ্ৰেডৰ পৰা আমি মানে হাই প্ৰফাইললৈকে আমি গোটেইখিনিয়ে ছাপোৰ্ট পাইছোঁ ইয়াতে। কোনো এটা অসুবিধা পোৱা নাই। সদয় শেষত মই এটাই কওঁ, মোৰ পৰা মানে অশেষ ধন্যবাদ যে গোটেই সাৰথী হস্পিটেলৰ কৰ্মচাৰীবৃন্দলৈ মোৰ অশেষ ধন্যবাদ থাকিল যে মা তেখেতসকলৰ কাৰণে অতি সোনকালে শুশ্ৰূষা হ'লে। সেইকাৰণে আজি মই আপোনালোকক অশেষ কৃতজ্ঞতা জ্ঞাপন কৰিলোঁ যেন এনেকুৱাকৈ আমি আৰু আগলৈকেও আপোনালোকৰ ছাপোৰ্টখিনি পাওঁ। এক্সপাৰ্ট টীমৰ সৈতে সাৰথী আছে আপোনাৰ বাবে, আপোনাৰ লগত।